বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। মা, দেউতা, চাহ খাওক। চাহ খোৱাৰ ইচ্ছা থকা হলে মাৰাই চাহ কাপ আনিব পাৰিলেহেঁতেন, কিন্তু আমাৰ চাহ খোৱাৰ ইচ্ছা নাই। এনেদৰে আমাৰ মন জয় কৰিবলৈ যত্ন কৰিব নালাগে। তোমালোকক ক্ষমা কৰি দিয়াৰ অৰ্থ এইটো নহয় যে তোমালোকে আমাৰ মনৰ মাজত স্থান পাইছা। আমাৰ যিখিনি সন্মান বাকী আছে সেইখিনি হেৰাই যোৱাৰ ভয়তে তোমালোকক ক্ষমা কৰি দিছোঁ। শুনা, মোৰ আগত এক্টিং কৰি দেখুৱাব নালাগে। মই সকলো গম পালোঁ যে তুমি ইমান দিনে কি বিজনেছ কৰি আছিলা। আজি এল আই চিৰ অফিচৰ পৰা মোলৈ ফোন আহিছিল। কি ককা, মাৰ কিয় খং উঠিছে? নাজানো নহয় খং। ৰিবু, তুমি তোমাৰ ফ্ৰেণ্ডছৰ লগত খেলাগে যোৱা। তোমাৰ দৰে মানুহ এটা যে সলনি হ'ব পাৰে সেইটো মই ভুল ভাবিছিলোঁ। খুব ভাল শাস্তি দিছা তুমি মোক। আচলতে মই পাবও লাগে, নিজৰ মা দেউতাক কষ্ট দিয়াৰ ফল মই পাবও লাগে। মা দেউতাৰে অভিশাপ চাগে এয়া। হ'ল, বহুত হ'ল, আৰু কেতিয়াও হ'বলৈ নিদিওঁ। তোমাৰ দৰে এজন নিজ প্ৰকৃতিৰ মানুহৰ লগত মই আৰু কোনো কাৰণত থাকিব নোৱাৰোঁ। তুমি বুজিবলৈ চেষ্টা কৰাচোন নীলা। তুমি মনে মনে থাকা আৰু এটা কথাও নক'বা। আজি দেউতাই গম পাব যে তেখেতৰ চকুৰ আঁৰত তেখেতৰ ভাল আদৰ্শৱান পুত্ৰই কি কাম কৰি আছে। নীলা, আৰে প্লিজ শুনাচোন নীলা। মা, কি হ'ল নীলা? মা, মই আৰু নোৱাৰো। এওঁ সকলো শেষ কৰি পেলাইছে। মই তেওঁক যিমানে বোকাৰ পৰা উঠাবলৈ চেষ্টা কৰিছোঁ তেওঁ সিমানে বোকাত সোমাইহে গৈছে। মা, মই আৰু এওঁৰ লগত থাকিব নোৱাৰো। তুমি ইমান কিয় ভাগি পৰিছা নীলা? ধৈৰ্য ধৰাচোন, সকলো ঠিক হৈ যাব। মা, ময়ো তাকেই কৈছোঁ। তই মনে মন থাক। দেউতা, মোক ক্ষমা কৰি দিয়া। মানুহৰ ভুল হয়ে, মই জানো মই বহুত ডাঙৰ ভুল কৰিলোঁ। নীলা, প্লিজ মোক ক্ষমা কৰি দিয়া। মই বিপদত পৰিহে এনেকুৱা কাম কৰিছিলোঁ। আজিৰ পৰা এনেকুৱা কাম মই কেতিয়াও নকৰোঁ। তই ক্ষমাৰ যোগ্যই নহয়, কাৰণ তই ভাল হবই নহয়। কুকুৰৰ নেগুৰ কেতিয়াও পোন নহয়। হুলস্থুল নকৰিবচোন, মানুহে শুনিব। মানুহে ভুলৰ অনুশোচনা কৰিলে তাক ক্ষমা কৰি দিয়াটো উচিত। তাক এবাৰ সেই সুযোগ দি চাওকচোন, কিজানি ভাল হয়েই। কিন্তু মা। অঁ নীলা, তুমি আৰু অকণমান ধৈৰ্য ধৰা। তৃতীয়বাৰ যদি সি পুনৰ সেই একেটা ভুলকেই কৰে, তোমাৰ যি মন যায় তাকেই কৰিবা। মই তোমাক অকণো বাধা নিদিওঁ। ল'ৰা ওলাইছে? ওলাই আছে।
মা দেউতা যা ভাল হ'ব যা এঘাৰটাত গৈ পাবগৈ লাগিব ৰবা ৰবা যোৱাৰ আগতে মুখখন মিঠা কৰি যোৱা এইবাৰ বা কি হয় তাকেহে ভগৱানে চকু মেলি চালেই হয় আপুনি চাহকাপ খাওক মই বোৱাৰীৰ লগত অকণমান লাগোগৈ নীলা মনটো কিবা ভাল লগা নাই অ হ'ব দিয়া মন বেয়া কৰিব নালাগে এবাৰ দুবাৰ ইণ্টাৰভিউ দিয়েই যদি ভাগৰি পৰা তেন্তে কি হ'ব কোৱা ইমান সহজে চাকৰি নোপোৱা নহয় অলপটো কষ্ট কৰিবই লাগিব আৰু কষ্টৰ ফল সদায় মিঠা মিষ্টাৰ ৰূপক বৰুৱা কষ্টটো কৰিবই লাগিব বুজি পাওঁ মই কিন্তু এনেকৈ চাকৰি বিচাৰি সময় নষ্ট কৰাতকৈ বিজনেছ কৰাই ভাল নেকি বিজনেছ LIC-ৰ এজেণ্ট হৈ কি কৰিলা নীলা সেই আগৰ দৰে নহয় মই সঁচাকৈ বিজনেছ কৰিম বুলি ভাবিছোঁ বিজনেছ কিন্তু বিজনেছ এটা ষ্টাৰ্ট কৰিবলৈ কেপিটেল ক'ত পাবা সেইবোৰ তুমি একো চিন্তা কৰিব নালাগে মই চব ঠিক কৰি থৈছোঁ মানে মই মোৰ লগৰ এটাৰ লগত পাৰ্টনাৰশ্বিপত বিজনেছ কৰিম বুলি ভাবিছোঁ এতিয়া তোমাৰ অনুমতি পালে আৰম্ভ হ'ল বুলিয়ে ধৰা আৰু ৰবা ৰবা ইমান এক্সাইটেড হ'ব নালাগে আগতেতো কোৱা বিজনেছটো কিহৰ হেৰি দোকান ডাঙৰ দোকান এখন দিম বুলি ভাবিছোঁ নীলা তোমাৰ মোৰ ওপৰত বিশ্বাস আছে নহয় মই কিন্তু আগৰ সেই ৰূপক হৈ থকা নাই মই সলনি হৈছোঁ নীলা মই সলনি হৈছোঁ হ'ব এতিয়া সেইবোৰ কথা কোৱাৰ কোনো প্ৰয়োজন নাই তোমাক বিশ্বাস কৰিছোঁ বাবেইতো তুমি বিজনেছ কৰোঁ বুলি কওঁতে মই কোনো বেয়া পোৱা নাই মুঠতে যি কাম কৰা শুদ্ধ পথত থাকি তাকেই কৰা মোৰ কোনো আপত্তি নাই থেংক ইউ নীলা থেংক ইউ ছ' মাছ নীলা এই জয়ন্ত ভাল ভাল আচ্ছা ৰচোন এই তোৰ লগত কথা আছিলে নাই নাই ফোনত নক লগ পালে ক'ম হে আজিয়ে লগ কৰিব লাগে এতিয়াই অ'কে অ'কে গৈ আছোঁ ৰ দেউতা এওঁ গ'লেই নেকি পিছে ইমান লৰালৰিকৈ সি ক'লৈ গৈছ বোৱাৰী কাইলৈৰ পৰা তোৰ দোকান মই চাম তই টেনচন নল'বি আৰে ভাই তই মোৰ দোকান চলাবি মই টেনচন কিয় ল'ম দেউতা মোৰ স্কুল যাবলৈ একেবাৰে মন যোৱা নাই তুমি কিবা এটা কৰা না কিবা এটাতো কৰিব লাগিবই নীলা মা ই কৰিবলৈ যায় নেকি মা তেওঁ লগৰ কোনোবা এজনক লগ ধৰিবলৈ যোৱাৰ কথা দেৰি হৈছে দিয়া খোৱা ৰেডি কৰি থৈছো বাবা তই ক'লৈ যাও কি কৰ এইবোৰ আমি তোক একো নুসুধো কিন্তু যিয়েই কৰ সৎপথত থাকি সদায় সৎকাম কৰিবি চাবি আমি যাতে আৰু কষ্ট নাপাওঁ মিছাই চিন্তা কৰিছা মা মোৰ পৰা তোমালোকে একো কষ্ট নোপোৱা মোৰ এতিয়া দেৰি হৈছে দেই বাই বাই একো নাখালি যে নাই নাই আৰে তুমি দেখোন একোৱেই নাখালা আহি খাও দেউতা মই যাওঁ যা
জয় শ্রীরাম। দেউতা এও গলেই নেকি? এরা পিছে ইমান লড়ালড়িকে কি কলে গুছো বারি? লগর লড়া এজনের ওসরলৈ কিবা এটা ব্যবসায় আরম্ভ করার কথা কইছে। করিলে করক, কিন্তু আকৌ খেলি মেলি নকরিলেই হল। হয় দেউতা, কিন্তু আগতকৈ তেওঁ পৰিৱৰ্তন হোৱা যেন লাগিছে। বাৰু দেখা যাওক কি হয়। পিছে হেৰি নহয়, চাহ একাপ নোখোৱা নেকি? কিয় নোখোৱাম, আহক আহক আহক। জয় সনাতন হৰি। অ ৰূপম, আহিছ? আ এয়া ব, তই আকৌ মই নাহিবি বুলি ভাবিছিলোঁ। আৰে আহিম বুলি কৈছোঁ যদি আহিমেই। বাৰু কচোন তোৰ কি কথা আছে? কথা আৰু কি, তই চাকৰি পালি তোৰ খবৰ এটা লোৱা হোৱা নাই। ভাবিলোঁ খবৰ এটাও লওঁ তোৰ আৰু দোকানখনৰ কথাও সোধোঁ। ভালেই কৰিলি, কিন্তু দোকানখনৰ কথা ক'লি যে। দোকানখন কি কৰিম বুলি ভাবিছ? তাকে ভাবিছোঁ, আজি দেওবাৰ কাৰণে মই দোকানখন খুলিছোঁ, বাকীকেইদিনটো বন্ধই থাকে। মই এটা কথা ভাবিছোঁ, তোৰ দোকানখন যদি মই চলাওঁ তোৰ কিবা অসুবিধা হ'ব নেকি? আরে মোর কি অসুবিধা হব, ভালেই হব। পিছে তোর চাকরি? চাকরিটা এরিল, সেই কারণে কাইলের পর তোর দোকান মানে চাম, তো টেনশন নল। আরে ভাই তুই মোর দোকান চলাবি, মানে টেনশন কিয় লম? ডাল উমা, মো সচাকে পেট তো বিষাইছে। হয় নাকি? হেরা এই লোহিতাক মাতাসুন, রিবুর পেটৰ বিষ হয়েছে, তাক বেজি এটা দি দিয়ক। তার পেটটো সচাকৈ বিখাইছে ও? নাই নাই নালাগে, দিনটো ঘৰত ৰেষ্ট ললে ভাল হৈ যাব। হ'ব দিয়া, তুমি তেন্তে স্কুলতে ৰেষ্ট লোৱাগৈ, মই মিছক ফোন এটা কৰি দিম। হ'ব হেৰা, তুমি ৰিবুক জোতাযোৰ পিন্ধাই লৈ আহা, মই ভাত বাঢ়োগৈ। দেউতা, মোৰ স্কুল যাবলৈ একেবাৰে মন যোৱা নাই, তুমি কিবা এটা কৰা না? কিবা এটাতো কৰিব লাগিবই। এতিয়া সোনকালে গৈ ভাতকেইটা খাই লোৱা, নহ'লে মায়ে কাণ ঘোলা কৰিব। যৌ বেটা, এটা কথা হ'ল নহয়। কি হ'ল দেউতা? গোটেইখন ঘূৰি মেলি আহিলোঁ যে, এতিয়া পেট পূজা কৰিবলৈ পকেটত পইচাই নাই। কিন্তু মোৰ ঘৰত খাবলৈও মন নাই। ঘৰত খাবলৈ মন নাই, কিবা এটা কৰিব লাগিব। চলো মামো ৰেডি, গুড বাই। খোৱা মোক, ভাত মই নাখাওঁ। ও, তোমাৰ সদায় একেটাই কথা, মুখ মেলা মুখ মেলা, মই খুৱাই দিম। গুড বয়। ৰিবু সোনকালে কৰা, দেউতাই মাতিলে, মই যাওঁ। ৰবা ৰবা, এইকেইটা খাই লোৱা, বেছি নাই আৰু। নাখাওঁ আৰু, ল'ৰাটো যে আৰু। মা আইতা বাই বাই। ৰিবু, এই ল'ৰাটো একদম ক'ব নোৱাৰা হৈ থাকে দেই, নিজৰ বেগটো ল'বলৈ পাহৰে নে কোনোবাই? হেই, এইটো ল'বলৈ মনেই নাযায়, পাহৰি যোৱাহেঁতেনে ভাল আছিলে। কি হ'ব, তুমি এতিয়া খং কৰি থাকা, মই যাওঁ, বাই বাই। দেউতা ব'লা। নারে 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 নারে
বেটা এটা কথা হ'ল নহয়। কি হ'ল দেউতা? গোটেইখন ঘূৰি মেলি আহিলোঁ যে, এতিয়া পেট পূজা কৰিবলৈ পকেটত পইচাই নাই। কিন্তু মোৰ ঘৰত খাবলৈও মন নাই। ঘৰত খাবলৈ মন নাই, কিবা এটা কৰিব লাগিব। চলো। আগবঢ়ালে চিন্থল কনফিডেন্স প্লাছ।